अरुणोदय योजना में घोटाले के आरोप सामने आने के बाद अब असम सरकार ने एक विशेष कदम उठाते हुए लाभार्थियों की पहचान के लिए उनके घरों में लोगो लगाने का फैसला लिया है। लाभार्थियों के घर के सामने न केवल साइन बोर्ड लगाया जाएगा बल्कि घर के आंगन में उन्हें पौधे भी लगाने होंगे। मुख्यमंत्री हेमंत विश्व शर्मा ने कहा कि ऐसी व्यवस्था करने से ही योजना का लाभ वास्तविक लाभार्थियों तक पहुँचाया जा सकेगा। প্রত্যেকগৰাকী অৰুণোদয় বেনিফিচিয়াৰীৰ পৰিয়ালত এইবাৰ আমি এটা লগো লগাই দিম, অৰুণোদয় পৰিয়াল বুলি। সবৰে অৰুণোদয় ফেমিলিৰ ঘৰৰ সন্মুখত এখন সাইনবোৰ্ড থাকিব, অৰুণোদয় পৰিয়াল। আৰু এই অৰুণোদয় পৰিয়ালসমূহে গছপুলিও ঘৰৰ সন্মুখত ৰূপায়ণ কৰিব লাগিব, যে অমৃত বৃক্ষ আৰু অৰুণোদয় পৰিয়াল দেখিলেই যাতে আমি গম পাওঁ যে এইটো অরুণোদয় পরিয়াল। আর ধনী মানুহবিলাকে যোনে ভুলতে অরুণোদয় লৈছে তেওঁলোকেও যাতে লাজতে অরুণোদয়টো এৰি দিয়ে। সাইনবোর্ড লগালেহে অরুণোদয়টো এৰি দিব, হয়নে নহয়? তেতিয়া কোনোবা যদি ধনী মানুহৰ ঘৰত অরুণোদয় সাইনবোর্ড লাগি থাকে, তার ঘৰতো কোনোবে ছোৱালীও বিয়া নিদিব, বোলে দে তই অরুণোদয় লৈ আছ, ইমান ধনী হয়, তোর ঘৰত কিয় ছোৱালী বিয়া দিম, হয়নে নহয়? সেইকাৰণে এইবাৰ আমি সকলো অরুণোদয় পৰিয়ালৰ ঘৰৰ সন্মুখত আমি একোখন সাইনবোর্ড লগাম, যাতে যোগ্যজনেহে অরুণোদয় লব পাৰে। এই গোটেই কামবিলাক আমি ডিসেম্বর মাহৰ ভিতৰত সমাপ্ত কৰিব খুজিছোঁ।